নমস্কাৰ বন্ধুসকল আজি এয়া কুলা কচু দম আৰু শুকতি মাছৰ লগত ভাজি অকণমান কৰিম অকণমান হৈ থাকিব হোৱা নাই শুকতি মাছ আছে ঘৰৰে আৰু কুলা কচুৰ লগত বনাম জলকীয়া দিম শুকতি মা শুকতি দিম আৰু ক'লা কচু দিম আৰু একো নিদিওঁ আপোনালোকে ধুনীয়াকৈ চাই থাকিব ভিডিঅ'টো খাই খুব ভাল লাগিব কুলা কচু দং যে আৰু এই এই কুলা কচু দংটো যে আমাৰ মাটিখিনি এই এডোখৰ নতুন মাটি যে আমি মানে পাম খাব অহা নিচিনা এটা মানে মোৰ ঘৰটো অকণমান আগত মোৰ পকা ঘৰটো বা অৰিজিনেল ঘৰটো মই ইয়াত মানে বাৰীৰ কাৰণে ইয়াতে থাকোঁ সেইকাৰণে ইয়াত ফিচাৰীটো খান্দি পিনে মাটিখিনি ইয়াত ফিল আপ কৰি দিলোঁ সেইটো কাৰণে হ'ল যে মাটিখিনি ৰঙা আৰু শাক পাচলি বহুত সাৰ দিবলগীয়া হয় কিন্তু এই ক'লা কচুটো যদি ডাঙৰকৈ যদি গাঁত খান্দি পিনি তলত সাৰ জাবৰ ধানৰ ফলিয়াই নৰা চৰা কিবাকিবি দি পিনি যদি কৰা যায় নহয় তেতিয়া দংটোহে বৰ ডাঙৰ ডাঙৰ হয় এই চাৰিটামান সেই গোটেইখিনি লাগি পিনি এটা দঙ হ'ল ওলাই কিন্তু এতিয়া তেনেকুৱা ডাঙৰ দং নাই ইয়াৰ লগতে মানে খাব লাগিব ঠিক আছে বন্ধুসকল ভিডিঅ'টো আপোনালোকে চাই থাকিব আৰু মই দেখুৱাই গৈ থাকিম আপোনালোকে বন্ধু অকল এয়া কাটি আছোঁ ক'লা কচু এই ক'লা কচুটো কুকুৰা মাংসৰ লগত খুব ভাল লাগে মই এনেকৈ কাটিম পাতলা পাতলাকৈ ইয়াৰ সদটোৱে বেলেগ আৰু মানুহৰ তনচিল হয় বুলি কয় যে তনচিল হ'লে মানে এইটো কেঁচাই কেঁচাই অলপমান খাই দিব লাগে এইটো বৰ বেছি নখজুৱায় দেই এইটো অৰিজিনেল কুলা কচুটো নহয় ক দেই এইটো হৈছে এইটো হেৰি দং দং কচু কুলা দং ইয়াৰ আল কচুটো খায় আপোনালোকৰ যদি বাৰী ভাল বাৰী আছে হাৰোৱা বাৰী আছে এনেকুৱা টেপু চাৰিটা পাঁচটামান ৰুই লওক আপোনাৰ এনেকুৱা বাৰিষা চিজনৰ কাৰণে শাক বেলেগত কিনি বেলেগ শাক কিনি খাব দৰকাৰ নাই এইটো মানে মানুহে ভাবিব পাৰে কিন্তু কচু খালে মানে সদায় গা পাতল হয় কি হয় নহয় নহয় এইবিলাকৰ ঔষধ হয় ঔষধ হয় নহ'লে টাপতো ৰুই ল'ব পাৰে আপোনালোকে টাউনত যদি আছে টাউনীয়া মানুহ টাপত ৰুই লৈ পিনি ধুনীয়াকৈ হাঁহ জাবৰ দি এইবোৰ নৰাও ছিজনত নৰা হয় যে নৰা আনিব লাগে খেৰ দিব লাগে তাৰপৰা পটান ধান দিব লাগে খলুৰি তগুৰি দিব লাগে দি পিনি গৰকি গৰকি ধুনীয়াকৈ সেইটোত টাবটোত আঠ খুৱাই দিয়ক আঠ খুৱাই দি পিনি তাৰ ওপৰতে অলপমান মাটি দিব লাগিব দেই নহ'লে শিপাব নোৱাৰিব যে মাটি এক কেজিমান দি লওক টাপক টাপৰ কথাটো কৈছোঁ মই তাৰপৰা আপোনাৰ সেই মাটিখিনি ওপৰতে অকণমান গাতটো খান্দি পিনি অকল মাথা অকণমান উলিয়াই দিয়ক তাৰপৰা আপুনি চাব কচুও খাব পাৰিব দঙো খাব পাৰিব তেতিয়া মই নাইকিয়া মানুহ নিচিনা খাই সোৱাদ পাওঁ যে মই সেইবোৰ খাই ফোৱা যে জংলী বস্তু সেইকাৰণে আজি দেখিলোঁ যে বাৰীতে বাৰী কোমাৰি থওঁ যে এতিয়া দেখিলোঁ নহয় আৰু ঘৰতে আছে শুকতি মাছো শুকতি মাছখিনিৰ লগতে বনাম ধুনীয়াকৈ আপোনালোকে খাই চাবচোন বন্ধুসকল এইবিলাক আমাৰ থলুৱা খাদ্য হয় গাঁৱৰ খাদ্য হয় আৰু এটা কথা দেই বন্ধুসকল এইখিনিতে কথাটো নক'লেও কংকং কংকং লাগি আছিলে কৈ দিছোঁ আৰু এই বৰ ডাঙৰ ডাঙৰ হোটেলত যে সোমাইছে নহয় আমাৰ বন্ধুবৰ্গসকলে ইউটিউবাৰসকলে তেনেকুৱা ডাঙৰ ডাঙৰ হোটেলৰ ভাত খাবলৈ সোমায় আৰু দেখুৱায় কিন্তু মই এটা কথাই জানো যে হোটেলত এশ এজাত সৰু সৰু বাতিত ভাত দেখিয়েই নাপাওঁ চব্জি কি অগং মগম কিবাকিবিখন দিয়ে মই কিন্তু ইমান চব্জি বা কিবা সিমান দিলে মানে বেয়া লাগে খায় যিকোনো দালি এখন বা চব্জি এখন হ'লে হ'ল নহ'লেনো ইমানকৈ বাতিত সৰু সৰু বাতিত দি দিয়ে কিমান খাবি নো চব্জি খাই থাকোঁগৈটো ভাত খাবই নোৱাৰিবিচোন আৰু ইমানখিনি বস্তু খাবলৈ হ'লে মানে নিজকে বেয়া লাগে নোসোমায় আৰু পেটত ইমান কিমান সোমাব মই কিন্তু ভাত খাওঁ দেই বহুতযোৰ খাওঁ ভাত মই কাৰণ দিনটো কষ্ট কৰি থাকোঁ যে কোৰখনে আৰু দাখনেহে এতিয়া এডোখৰ কুঁৱাৰিলোঁ ভালেমানডোখৰ এই গৰী আলু ৰুবলৈ কাৰণে গৰৈ আলু হেৰি এই আপোনাৰ আলিটো নিচিনাকৈ দিম এতিয়া ধুনীয়াকৈ তলত হাড় জাবৰ দিম আলুটোহে যায় ইমান ডাঙৰ ডাঙৰ বহুতে মিঠা আলু বুলি কয় আমি গৰী আলু বুলি কওঁ সেয়া মিঠা আলুক বা গৰি আলুক ভেটিৰ কাৰণে প্ৰথমতে কোঁৱাৰিলিচোন তেতিয়াহে এই তলৰখিনিত কুঁৱাৰি থৈ দিলে মানে যাবলৈ পাৰিব আলুটো যাবলৈ সুবিধা হ'ব বেঙেনা আগতে সোঁ মাৰি লওঁ তাৰপৰা ভেটি তুলিম কাইলৈ মানৰ পৰা ভেটি তুলিম আৰু বৰষুণ জাকো মানে আহি আছে বৰষুণৰ পৰা একো শাক কৰিব পৰা নাই এবাৰ মূলা দিলোঁ মূলা হেৰি হ'ল পানীয়ে মাৰি দিলে বৰষুণ ডাঙৰ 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 টোপালৰ বৰষুণ দিলে এনেই চিপচিপীয়াকৈ দিলে মানে একো কৰিব নোৱাৰে কিন্তু মানে ডাঙৰ বৰষুণ দি দিলে যে সেই তেনেকুৱা হ'ল ঠিক আছে বন্ধুসকল ভিডিঅ'টো আপোনালোকে চাব বন্ধুসকল প্ৰথমতে গপাই লৈছোঁ তাৰ পৰা ভাজিব এই চব মই দেখাইছোঁ ধুনীয়াকৈ আমাৰ এইটো পাকঘৰ নিচিনা হয় দেই চৰুটো পোলা বুলি নেহাঁহিব দেই গাঁৱৰ গাঁৱৰ গাঁৱলীয়া মানুহ এনেকুৱাই আমাৰ চৌ পোলা হ'বই বন্ধু অকল এয়া গোপাই লৈছোঁ অলপ পাছতে ভাজিম আকৌ দেখাম দেই বন্ধু অকল কোলা শ্বিলং কচু দোঁ আৰু শুকতি মাছ জলকীয়া পিঁয়াজ আদা ৰচুন বস্তু ইমানেই দিছোঁ খাই কিন্তু বৰ মজা লাগিব দেই এতিয়া দেখাইছোঁ দেই আপোনালোকক ভাত খাব নাই হয় এইখিনি হ'লে মানে খাওঁ মই ভোক লাগিছে পেটৰ কণ্টিনাৰ আছে অঁ কাঁও কাজি লৈছে পেট ঠিক আছে বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কমেণ্ট এটা দিব লাইক এটা দিব দেই ধন্যবাদ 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 আপোনালোকে ভিডিঅ'টো মই চোৱাৰ বাবে